Actually, cricket. My sob khel khelisilo. Athletics, football, volleyball. Gaonot khelisilo. Putham mane cricket khelisilo. Lora bilaga logot. Dada hoti logosile. Kheli bhal lagisile. But more my middle class family ma belongs koru. So my enega asile the mane jikunu eta khel mane kheli my eta job luwa karone. My first aim asile. Mane jetiya my এজন মোৰ গাঁৱৰে খুড়া এজনে দেখালে নিউজপেপাৰত ক্ৰিকেটটো বেছি ভাল পাওঁ ক্ৰিকেট খেলি সো তেখেতে মোক দেখালে যে অসমত ক্ৰিকেটাৰ আছে মানে অসম টিমৰ সুৱালি দল আছে তো তুমিও খেলিব পাৰিবা তুমিটো আমাৰ লৰাবিলাক লগত খেলি থাকা সো তেখেতে কোৱাৰ পিছত মই পেপাৰখন চাল পঢ়ি চালো সো তেতিয়া মই ভাবিলো যে ক্ৰিকেটটো মই ইমান ভাল খেলো ভাল মানে তেতিয়া পেচ বল কৰো খুব জোৰ জোৰ বলিং কৰো তো তেতিয়াহে মই ডিসাইড কৰিলো যে মই ক্ৰিকেটে খেলিম বুলি তো ক্রিকেট খেলিম তেতিয়া সেইটো সময়তে আমাৰ মিনু বেগম বুলি কয় গুৱাহাটীৰে বা এজনী হয় তেখেতলোকে এটা কেম্প অৰ্গেনাইজ কৰিলে ঢকুৱাখানাত তো সেই কেম্পটোত মই গম পালোঁ কেম্পটো ফাইভ ছিক্স ডেজ মান গ'ল অলৰেডি তেতিয়া মোৰ ক্লাছ টেনৰো হেৰি চলি আছিলে টেষ্টৰ এক্সাম চলি আছিলে তো মই তিনিখন পেপাৰ দিয়াৰ পাছত এইটো তাত এটেণ্ড কৰিলোঁগৈ তো এটেণ্ড কৰি তেখেতলোকে মোক ফ'ৰ ফাইভ ডেজ মান দেখালে তো তাতে মই ছিলেকশ্যন পালোঁ তেতিয়া বি চি চি আই আণ্ডাৰ নাছিলে সেইটো সেইটো কি আণ্ডাৰত আছিলে অল ইণ্ডিয়া ক্ৰিকেট ফেডাৰেশ্যন আছিলে অঁ ফেডাৰেশ্যন হয় সেই তাত খেলিব গ'লোঁ তাৰ তাত খেলিবলৈ যোৱাৰ আগত আমি লখিমপুৰত মই আহিছিলোঁ চ' আমি টীমটো লখিমপুৰত আছিলোঁ তো লখিমপুৰত তেতিয়া ল'ৰাবিলাকৰ ক্ৰিকেটৰ প্ৰেক্টিছ হৈ থাকে তেতিয়া আমাৰ উমানন্দ বৰা ছাৰ মৰিলে এতিয়া তাৰ সুজিত চৌধুৰী ছাৰ আৰু পূৰ্ণানন্দ শইকীয়া ছাৰ তেখেতলোকে মানে আমি প্ৰেক্টিছ কৰা দেখিছিলে তেতিয়া মোক তেখেতলোকে চিনি পালে কিন্তু নামটো থ্ৰেদি নহয় যে মই খুব জোৰ জোৰ বলিং কৰি আছিলোঁ তেখেতলোকে মোক ভাল পালে ফিল্ডিং চিল্ডিং দেখিছিলে তেতিয়া ভাবিলে তাৰ পাছত আমাৰ ডিষ্ট্ৰিক্ট ওলাইছে অসমৰ হৈ ডিষ্ট্ৰিক্ট প্ৰতিখন মানে তেনেকে আৰম্ভণি কৰা হ'ল আমি আপোনাৰ অভিজ্ঞতাৰ কথাবোৰ পাতিম কেনেকে টীম ইণ্ডিয়া এই টীমত খেলি কেনেকুৱা লাগিলে কোন কোন খেলুৱৈ স্পৰ্শলৈ আহিছে ছিক্স মাৰি বল কিমান দূৰ বাহিৰ কৰি দিছে কথা পাতিম গীতাক্ষীক মই সুধিব বিচাৰিছোঁ যে গীতাক্ষীৰ বিষয়ে মই অকণমান কওঁ যে আচলতে অসমৰ পৰা আমাৰ গুৱাহাটীতে টেবুল টেনিছৰ সৈতে চিনাকি হৈছিলে তাৰপিছত গৈ নেশ্যনেল খেলিলে খুব ভাল আমাৰ অসমৰ ভিতৰত ছিনিয়ৰ্ছৰ চেম্পিয়নো হৈছিলে গতিকে গীতাক্ষী আচলতে টেবুল টেনিছটো কিয় বাছি লোৱা হ'ল আৰু বহুত ইভেণ্ট আছিলে অলিম্পিকৰ ইভেণ্টত হয় যিহেতু মোৰ ঘৰ একেবাৰে নেহৰু ষ্টেডিয়ামৰ কাষত মই সৰুৰ পৰাই বিভিন্ন খেল তাতে হৈ থকা দেখি আহিছোঁ আৰু তেনেকেই মোৰ মা দেউতাই মোক লৈ গ'ল তাৰে নেহৰু ষ্টেডিয়ামত মোক ফাৰ্ষ্ট টেবুল টেনিছ যেতিয়া মই ফাৰ্ষ্ট দেখিলোঁ মোৰ বিৰাটেই ভাল লাগিলে গেমটো এখন সৰু টেবুলত তেনেকৈ গেমটো ইমান ফাষ্ট গেম এটা চলি আছে কুইক মুভমেণ্টছ লগত তেনেকৈ মোৰ ইচ্ছা গ'ল মন গ'ল খেলিবলৈ আৰু তেনেকৈ মোৰ প্ৰথম এডমিশ্যন দিয়া গৈছিলে মোক নেহৰু ষ্টেডিয়ামত তাতে গোবিন্দ উপাধ্যায় ছাৰৰ আণ্ডাৰত তাতে মই কোচিং কৰিছিলোঁ আৰু তেনেকৈ 2008ৰ পৰা মই খেলি আহিছোঁ আৰু ষ্টিল কণ্টিনিউ কৰি আছোঁ টেবুল টেনিছ আৰু বৰ্তমান মই এতিয়া নগেন হাজৰিকা টেবুল টেনিছ ফাউণ্ডেশ্যন যোনটো NHTTF একাডেমি বুলি জনা হয় তাতে আমাৰ গৌতম হাজৰিকা ছাৰ ছাৰৰ আণ্ডাৰ আৰু মানস দাস ছাৰ আৰু তপুবন দাস ছাৰ আমাৰ চিফ কোচ আছে আৰু বিভিন্ন মনোৰঞ্জন দাস ছাৰো আছে তাৰে আণ্ডাৰত মই বৰ্তমান কোচিং কৰি আছোঁ হয় মই নেশ্যনেল খেলৰ অভিজ্ঞতা মই সুধিম কিন্তু মই দৰ্শকক জনাব বিচাৰিছোঁ যে আমাৰ যিটো ৰাইজিং স্পৰ্টছ শ্বাইনিং নৰ্থ ইষ্ট এই কাৰ্যসূচীত আমি আজি কিয় চাৰিগৰাকী মহিলা খেলুৱৈক আমি বহুৱালোঁ আজি অতিথি হিচাপে আমি পেনেলিষ্ট আমন্ত্ৰণ জনালোঁ আচলতে আমি যেতিয়া ইয়াৰ তিনি সপ্তাহ আগত এই কাৰ্যসূচী আৰম্ভ কৰিছিলোঁ তেতিয়া আমি প্ৰথমবাৰে যমুনা বড়োক আমি আমন্ত্ৰণ জনাইছিলোঁ দ্বিতীয়বাৰ আংশু জানচেপা আমন্ত্ৰণ জনাইছিলোঁ আৰু তৃতীয়বাৰ দুই কমনৱেলথৰ দুটা স্বৰ্ণ পদক বিজয়ী সঞ্জিতা চানুক আমি আমন্ত্ৰণ জনাইছিলোঁ আৰু তেতিয়া জেন্সৰো আমাৰ গোটেইখিনি খেলুৱৈ অংশগ্ৰহণ কৰিছিলে মাধুৰ্য বৰুৱাৰ পৰা দুৰ্গা বড়োলৈকে সকলো আবুনাচিমো আহিছিলে কিন্তু আজি আমি চাৰিগৰাকী খেলুৱৈক আনিছোঁ আজি যিহেতু আমাৰ মাংটেই চুংনেইজাম মেৰিকমৰ পৰা আজি মীৰাবাই চানুলৈকে আমি যি সফলতা অৰ্জন কৰিছোঁ আৰু লগতে অসমত মই কৈছোঁৱেই 1986ত তেতিয়া এছিয়ান গেমছ খেলিছিলে আমাৰ মনালিছা বৰুৱা মেহতা আৰু এতিয়া লাভলীনালৈকে আমাৰ মহিলা খেলুৱৈ গোটেই নৰ্থ ইষ্টত দপদপাই আছে কিছুদিন আগতে আপোনাৰ মিজোৰামত লালৰাম চিয়ামীয়ে হকীত খেলিছিলে মীৰাবাই পদক আনিলে লাভলীনাই পদক আনিলে তাৰ আগেয়ে হিমা দাসে আমাৰ অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ গৌৰৱ কঢ়িয়াই আনিছিলে গতিকে মহিলাৰ যি পাৰদৰ্শিতা যি সাহস আৰু যি তেখেতসকলৰ গৌৰৱময় জীৱন এইখিনি কথা আলোচনা কৰিবৰ কাৰণে আমাৰ ষ্টুডিঅ'লৈ আমি চাৰিগৰাকী খেলুৱৈক আমন্ত্ৰণ জনাইছিলোঁ আমাৰ মাজত আহি উপস্থিত হৈছে ছাব গেমছৰ স্বৰ্ণজয়ী খেলুৱৈ আন্তঃৰাষ্ট্ৰীয় ছাটলাৰ অলি ডেকা অলি ডেকাই তেখেতৰ যি খেলুৱৈ জীৱন সেইখিনি হ'ল যে চাৰিবাৰকৈ পাঁচবাৰকৈ গোটেই ভাৰতবৰ্ষৰ এক নম্বৰ স্থানৰ খেলুৱৈ আছিলে ৰেংকিং ওৱান
তার পিছত ডাবলসত চ্যাম্পিয়ন হৈছিল গুটে ভাৰতবৰ্ষৰ ভিতৰত অসমত চ্যাম্পিয়ন আছিল মই অলি দেখা আপোনাকে হদিব বিচাৰিছো যে ব্যাডমিন্টন ইভেন্টটো আপুনি বাছি ললে আৰু পুনে পুনে মই হদিব বিচাৰিছো যে আপোনাৰ ইন্টাৰনেচনেল এক্সপেৰিয়েন্স আমাক অলপ জনাব নেকি হয় নিশ্চয় নমস্কাৰ মোৰ এবাৰ আৰু কুৱেশ্চনটো ৰিপিট কৰো ইন্টাৰনেচনেল এক্সপেৰিয়েন্স আমাক অলপ জনালে ইন্টাৰনেচনেল এক্সপেৰিয়েন্স অকে মইতো ষ্টাৰ্ট কৰা গুৱাহাটীতে হয় ফাৰ্ষ্ট ৰূপ কুমাৰ বুঢ়াগোহাঁইৰ আণ্ডাৰত ষ্টাৰ্ট কৰা আৰু লগতে ছিনিয়ৰ প্লেয়াৰ্ছবোৰো আছিলে যোনে আমাক খেলুৱাইছিলে প্ৰেক্টিচ কৰাইছিলে তাৰপিছত ইয়াৰ পৰা মই বেংগালোৰলৈ চান্স পালোঁ গৈ পেলাই তাত গৈ পেলাইহে মই ইণ্ডিয়া খেলা ষ্টাৰ্ট কৰিলোঁ চ' সেনেকৈ সেনেকৈ আগবাঢ়ি গৈ থাকিলোঁ বহুত ধৰণৰ টপ টপ ৰেংকিঙৰ প্লেয়াৰ্ছবোৰ লগ পালোঁ তাৰপিছত সেনেকৈ গৈ পেলাই আৰু ইণ্ডিয়া খেলা ৰখা নাছিলে বহুত বছৰলৈ নন ষ্টপ ইণ্ডিয়া খেলিয়ে থাকিলোঁ চ' সেনেকৈ সেনেকৈ গৈ আছিলে আৰু আচলতে অলি ডেকাই ক'ব নিজ মুখেৰে তেখেতে যেতিয়া কলম্বোত চাব গেমছ খেলিছিল তেতিয়া আমিও ক্ৰীড়া সাংবাদিক হিচাপে তাত আছিলোঁ আৰু যেতিয়া অলি ডেকাহঁতে যেতিয়া খেলিছিলে তেতিয়া অপৰ্ণা পপাত আজি যে আমাৰ দীপিকা পাডুকনৰ যে তেখেতৰ পিতৃ প্ৰকাশ পাডুকনৰ হতৰ সান্নিধ্য লাভ কৰিছিলে পুলেলা গোপীচানৰ সান্নিধ্য লাভ কৰিছিলে এই অভিজ্ঞতাবিলাক আমাৰ দৰ্শক অলপ জনাওকচোন হয় মই ইয়াতে যেতিয়া খেলি আছিলোঁ মই ইয়াতে 9 বছৰ বয়সতে খেলা ষ্টাৰ্ট কৰিছিলোঁ বেডমিণ্টন তাৰপিছত আপোনাৰ ফাৰ্ষ্ট ইয়েৰ খেলি পেলাই নট উইদিন এবছৰৰ ভিতৰতে মই ষ্টেট খেলিব আৰম্ভ কৰিলোঁ ইন মানে টীমবোৰত পোৱা আৰম্ভ কৰিলোঁ আছাম টীম তাৰপিছত এনেই খেলি খেলি গৈ গৈ লাষ্টত মই বেংগালোৰ যোৱা চান্স পালোঁ বেংগালোৰ একাডেমি তাৰপিছত তাত গৈ পেলাই যেতিয়া স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়া চেণ্টাৰ অফ এক্সেলেঞ্চত আছিলোঁ মই চ' তাৰ পৰা খেলি খেলি আমাৰ তাত অপৰ্ণা পোপটৰ পৰা নিখিল কাৰ্ণিতকাৰ আমাৰ গোটেই ইণ্ডিয়ান যিমান কেম্প হৈছিলে চব মেইনলি তাতেই হৈছিলে বেংগালোৰ ছাইড তাৰপিছত আমাৰ প্ৰকাশ পাডুকান একাডেমিত তাতেও কেম্প হৈছিলে তাত চাইনিজ কোচৰ পৰা ইণ্ডোনেছিয়ান কোচৰ পৰা আদি কৰি যথেষ্টখিনি আহিছিলে তাত